মুখ্যমন্ত্রীর আহ্বানের প্রতি সঁহারি জনাইছে কংগ্রেস দলে। কৃত্রিম বানৰ পৰা গুৱাহাটীবাসীক মুক্তি দিয়াৰ বাবে মুখ্যমন্ত্রীর আহ্বানের প্রতি সঁহারি জনায় পূজা অর্চনাত বহিল কংগ্রেসের নেতাকর্মী। ৰাজহুৱাভাৱে পূজা অৰ্চনা কৰি গুৱাহাটীক বানমুক্ত কৰাৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনালে কংগ্ৰেছৰ নেতাকৰ্মীসকলে। ৰুক্মিণী নগৰৰ বিহু মঞ্চৰ কাষতে মহিলা কংগ্ৰেছৰ উদ্যোগত আয়োজন কৰা হয় পূজা অৰ্চনা। অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰে মুখ্যমন্ত্ৰী তথা বিজেপি দলক তীব্ৰ সমালোচনা কৰি কয় যে বিজেপি দলে এতিয়া গুৱাহাটীবাসীক ভগৱানৰ ভৰসাত এৰি দিছে। না, আমি এইকাৰণে আজি পূজা অৰ্চনা কৰিছোঁ, মাননীয় মুখ্যমন্ত্ৰী আৰু মেয়ৰ তেওঁলোকে কৈছে যে আমাৰ হাতত এতিয়া ভগৱানেই ভৰসা, গতিকে আমি মুখ্যমন্ত্ৰীৰ ওচৰত আৰু এতিয়া ভৰসা কৰিবলৈ, চৰকাৰ আমাৰ ভৰসা নহয়, এতিয়া আমাৰ ভগৱান ভৰসা, গতিকে আমিও ভগৱানক প্ৰাৰ্থনা জনাইছোঁ যাতে এই অপাৰক চৰকাৰখনক সুমতি দিয়ে, ৰাজহুৱা ধনৰ হৰাধ নকৰাকৈ যাতে সদ ব্যৱহাৰ কৰি যাতে গুৱাহাটীৰ নলা নৰ্দমা পৰিষ্কাৰ কৰাত বিজ্ঞানসন্মতভাৱে প্ৰযুক্তি মানে চিন্তাৰে যাতে তেওঁলোকে গুৱাহাটীখন যাতে ঠিক কৰে তাৰ কাৰণে আহ্বান জনাইছোঁ। আৰু প্ৰকৃতিক আমি মানে প্ৰকৃতিৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ, অসমবাসী যিটো ৰাইজ বানপানীৰ যিটো কবলত মানে হাহাকাৰ অৱস্থাত আছে, যে প্ৰকৃতিয়ে যাতে সকলোকে ৰক্ষা কৰে তাৰ কাৰণে আমি আহ্বান জনাইছোঁ। ছুপাৰ চাকাৰবিলাক আনিলে এইটো আপোনালোকে ভালকৈ জানে, এইখন চৰকাৰ কমিছনৰ চৰকাৰ, ছুপাৰ চাকাৰ আনি কমিছন পালে এতিয়া দৰমহা দিবলৈ পইচা নাই, এতিয়া এওঁলোকে উন্নয়নৰ কথা ভাবিব লাগে, কিন্তু উন্নয়ন হৈছে, উন্নয়ন ক'ত হৈছে? আপোনাৰ মুখ্যমন্ত্রী শ্রীমতীয়ে কোবাত রিজর্ট খুলিছে, তাত উন্নয়ন হয়েছে, কিন্তু আমার রাইজর উন্নয়ন হওয়া নাই। আগতে কংগ্রেসের দিনত কোবাত পানি হলে হুলস্থুল লগাইছিলে, তেতিয়া তরুণনগর নবীনগরত পানি হয়েছিল, কিন্তু এতিয়া গোটেই গুৱাহাটীতে পানি হবলে অবস্থা মানে এনেকা অবস্থা হয়েছে। সুপার চাকারবিলা কত পড়ি আছে আপনাদের নিজেও এবার ক্যামেরা ঘুরাই চাও, এইখন হৈছে একেবারে এফালের ব্যর্থ হওয়া সরকার, গতি ভগবানে যাতে সরকারখনের মুখ্যমন্ত্রীজনক সুমতি দিয়ে তার কারণে ভগবানের ওচর আমি প্রার্থনা জানাইছো। গুৱাহাটীৰ পৰা সৰফৰাজ খানৰ প্ৰতিবেদন, ইষ্টমজো অসম। ইষ্টমজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।